Top time to Dorho Hokolobe, a toti Kuegrutapuno Kabodi of Visarso. A home Aru Panzabor Paso, Ebar Himasol, Podehot, Congress or Pasta Guarante. A homer Bidan Haman Ibason or Prube, Congress or Pasta, Beke Guarantee Clue, a Jotory Biapok Sorsa Hosit. A tarpus of Punjab, Nibason or Prakonot, Pasta Guarantee, this is Congress, a Rebar Himasol, Podehot, Congress or Pasta Guarantee. Pese Pasta Guarantee Kiki, Hobbike Buto Time to Dorho Hokolobe. এটা অতি খুবই গুরুত্বপূর্ণ খবর পুনৰ পাঁচটা গ্যারান্টি দিলে কংগ্ৰেছে কংগ্ৰেছ চৰকাৰ আহিলে মহিলাই প্ৰতিমাহে লাভ কৰিব 1500 টকা প্ৰথমটো গ্যারান্টি কংগ্ৰেছ অসম পঞ্জাৱৰ পাছত এবাৰ হিমাচল প্ৰদেশ দেখিহয় ইউনিট বিনামূলীয়া বিদ্যুৎ লাভ কৰিব জনসাধাৰণে দ্বিতীয়টো চৰকাৰৰ ফালৰ পৰা দ্বিতীয়টো গ্যারান্টি দিয়া হৈছে কংগ্ৰেছৰ ফালৰ পৰা দ্বিতীয়টো গ্যারান্টি দিয়া হৈছে লাখ লাখ সাকরি লাভ করব যুবক যুবতী তৃতীয় তো গ্যারান্টি দিছে কংগ্রেসে লাখ লাখ সাকরি লাভ করব কংগ্রেস এই গ্যারান্টি কংগ্রেস ফলাবা দিয়া হইছে আর পুরনি পেনশন নীতি পুনর প্রবর্তন করিব কংগ্রেসে চতুর্থ তো কংগ্রেসের ফলাপরা গ্যারান্টি দিয়া হইছে স্টার্ট আপ ফান্ডৰ বাবে ধৰ্য করিব 680 কোটি টাকা অসমৰ বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণ এনে পাঁচটা কংগ্রেসে গ্যারান্টি দিছিল আৰু এবাৰ হিমাচল প্ৰদেশত ৰাজস্থান 36 কৰৰ দৰে হিমাচলৰ জনতাই লাভ কৰিব এই সুবিধা আমি জনাইছো এই মুহূৰ্তত সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ কংগ্ৰেছৰ পাঁচটা গ্যারান্টিক লৈ এবাৰ ব্যাপক চৰ্চা আৰম্ভ হৈছে অসম পঞ্জাৱৰ পাছত এবাৰ হিমাচলত কংগ্ৰেছৰ নিৰ্বাচনী গ্যারান্টি আৰু এই পাঁচটা গ্যারান্টি কি কি আমি ইতিমধ্যে উল্লেখ কৰিছো আৰু এই পাঁচটা গ্যারান্টিক লৈ কংগ্ৰেছৰ ফালৰ পৰা ইতিমধ্যে টুইট কৰা হৈছে Rahul Gandhi tweet korse aur Rahul Gandhi tweet ami ei muhurto time e dorkhoklo dekhoise Rahul Gandhi tweet aur Rahul Gandhi tweet ok loi tar dekh tumi byapok charcha arambho hoyse Himachalot ki ki pasta guarantee dise ke ami itimote ullekh korbo jodi Congress or sarkar ake tetia hole mohilay protimahe labh koribo 1500 taka 300 unit porjonto binamuliya bidyut songjog dibo ditiyo to ghoshona titiyo to ghoshona kora hoyse je jubok jubotik pas 5 লাখ যুবক যুবতীক নিযুক্তি আর চতুর্থটো 680 কোটি টাকা স্টার্টআপ ফান্ড আর তারপরে কোয়া হইছে আর পুনৰ যিখন পুৰণি যেটো পেনশন স্কিম সেই স্কিম বাহাল ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আপোনালোকে উল্লেখ কৰিছে ৰাজস্থান আৰু ছত্তীশগড়ৰ দৰে আমি আমাৰ তেওঁলোকৰ যি গ্যারান্টি সেই গ্যারান্টি তেওঁলোকে পালন কৰিব সেই কথা ইতিমধ্যে উল্লেখ কৰিছে আচলতে নিৰ্বাচনৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি পূৰণ কৰিব বুলি তেওঁলোকৰ ফালৰ পৰা উল্লেখ কৰা হৈছে আৰু সকলোৱে মিলি হিমাচলক আগবঢ়াই নিম বুলি ৰাহুল গান্ধীয়ে টুইট কৰিছে ৰাহুল গান্ধীৰ টুইট আৰু এই ৰাহুল গান্ধীৰ টুইটক লৈ এতিয়া ব্যাপক চৰ্চা আৰম্ভ হৈছে